Hello students, welcome to my class. Mau aja cuman kok ini video tuh 12.3 exercise question number 9 tuh hikai dim. Thik ase question number 9 tuh kidi ase mi fatafat sailo. Question number 9 tuh dia ase sitro 12.27 at orthat eitu 12.27 ei sitrot eta brittor o kendro jukto orthat enekua eta brittor kotha kua hoise jar kendro o karon ia duta britto ase dekhi aso eta ei horu britto aru eta ei dangor britto tu noy jano o kendro jukto britto buli koar loge loge ei dangor britto tuke ami bujam. तो AB আৰু CD ব্যাস দুডাল পৰস্পৰ লম্ব বুলি কৈছে তো AB আৰু এডাল CD এই ব্যাস দুডাল পৰস্পৰ লম্ব অৰ্থাৎ ইয়াত 90 ডিগ্ৰী আছে ঠিক আছে আৰু OD হল হৰু বৃত্তটোৰ ব্যাস এটা হৰু বৃত্তটো দেখি আছো ইয়াত OD হল হৰু বৃত্তটোৰ ব্যাস যদি OA = 7 cm তেন্তে আচ্ছাদিত অঞ্চলৰ কালি নিৰ্ণয় কৰা OA টোৰ মান দিয়া আছে 7 cm তাৰমানে OC OB আৰু OD ও 7 cm কি হ'ব কিয়নো O কেন্দ্ৰযুক্ত বৃত্তৰ এবোৰ হ'ল ব্যাসার্ধ আৰু একে বৃত্তৰ ব্যাসার্ধবোৰ সদায় সমান গতিকে OD ৰ মানটো 7 cm হ'ব এফালে OC ৰ মানটো 7 হ'ব এফালে OB ৰ মানো 7 হ'ব এতিয়া আচ্ছাদিত অঞ্চলৰ কালি নিৰ্ণয় কৰিবলৈ হ'লে এই সৰু বৃত্তটোৰ কালি আমি উলিয়াম প্লাস কোনখিনি অঞ্চলৰ কালি ল'ব লাগিব এইখিনি অঞ্চলৰ কালি তো এই দুটা অঞ্চলৰ কালি আমি কেনেকৈ উলিয়াম এই অর্ধবৃত্তটোৰ কালিৰ পৰা আমি এই ত্রিভুজ এ বি সি এই ত্রিভুজটোৰ কালি আমি মাইনাস কৰি দিম এতিয়া এ বি সি ত্রিভুজৰ কালি নিৰ্ণয় কৰিবলৈ একেবাৰে সহজ যেতিয়া ইয়াত 90 ডিগ্ৰী আছে গতিকে এইডাল হৈ যাব ভূমি এ বি টু আৰু ও সি টু হৈ যাব উচ্চতা ঠিক আছে তো একেবাৰে সহজ আমি ফটাফট কৰোৱা হাতিয়া तो स्टूडेंट्स प्रथम तो हमें लिखी लो दिया आसे O equal to 7 सेंटीमीटर जो दी O equal to 7 सेंटीमीटर है तो ऐते के O A equal to O B equal to O C equal to O D गुटे के टा 7 सेंटीमीटर होगा क्यों नो गुटे के टा O केंद्र जुकत बित्तर ब्याहर ढा है तो ऐते के A B अर्थात बित्तर O केंद्र जुकत बित्तर ब्याह A B टू किमान होगा याते सित्र मते O A plus O B हमें लिखी सो तुम्हारे डायरेक्ट 2 into 7 लिखी वो पड़ा तो 7 plus 7 equal to 14 सेंटीमीटर इमान की नहीं लिखी मैं बुझी बोल कर नहीं खेली लिखी लो इमान की नहीं लिखी 2 into 7 equal to 14 सेंटीमीटर लिखी लो होपो ठीक है से तो अमी याद लिखी में दिया गोती के ओ केंद्रीय वित्तर ब्याहर धो ओ केंद्रीय वित्तर टू ब्याहर धो अभी कैपिटल आर रे बुझाई सो ये तो 7 सेंटीमीटर होल आरु ओडी ब्याह जुकत বৃত্তৰ ব্যাসার্ধ ওডি যাৰ ব্যাস আছিল সেই বৃত্তটোৰ ব্যাসার্ধ কিমান হৈ যাব স্মল আৰৰে বুজাইছো ওডি বাই 2 ওডি যদি ব্যাস আছিল তাৰ আধা হ'ব ওডি কিমান আছিল এতিয়া এটো ওডি মানে আমি কিমান লৈ 7 সেমিৰ তো 7 বাই 2 সেমিৰ ঠিক আছে এতেকে আচ্ছাদিত অঞ্চলৰ কালিটো আমি কেনেকৈ উলিয়াম ওডি ব্যাসযুক্ত বৃত্তৰ কালি প্লাস মই এটো ব্ৰেকেটৰ ভিতৰত ৰাখিছো এবি ব্যাসযুক্ত অর্ধবৃত্তৰ কালি মাইনাস ত্ৰিভুজ এবিসি কালি অকমান আগতে মই প্ৰশ্নতে ডিসকাশন কৰোতে মই এখিনি কৈছিলোঁ হয়নে তো ওডি ব্যাসযুক্ত বৃত্তৰ কালিটো আমি কেনেকৈ লিখিম ফৰ্মুলাটো হৈ গ'ল বৃত্তৰ কালি মানে পাই আৰ স্কোৱেৰ পাই আৰু ওডি ব্যাসৰ বৃত্তটোৰ ব্যাসার্ধ আমি স্মল আৰ লৈছিলোঁ পাই আৰ স্কোৱেৰ প্লাছ এবি ব্যাসযুক্ত অর্ধবৃত্তৰ কালি অর্ধ মানে হাফ আৰু বৃত্তৰ কালি মানে পাই আৰ স্কোৱেৰ তো এইটো এবি ব্যাসযুক্ত অর্ধবৃত্তৰ কালি তাৰমানে ও কেন্দ্রীয় বৃত্তৰ ব্যাসার্ধটো আমি কিমান লৈছিলো ক্যাপিটেল কি লৈছিলো ক্যাপিটেল আর লৈছিলো তো পাই আর স্কোয়ার মাইনাস ত্রিভুজ এবিসির কালি তো হাফ পূরণ ভূমি ভূমি মানে কি আছিলে এটো চিত্রত অকমান চাও ভূমিটো এবি হ'ব কিয় এবি হ'ব এইডালে আহি পলে ইয়াত 90 ডিগ্রি ক্রিয়েট কৰিছে নহয় জানো গতিকে জিটো বাহুত এটা ত্রিভুজৰ জিটো বাহুত 90 ডিগ্রি সৃষ্টি করিব কোনবা এটা রেখাখণ্ডয় সেই সেই বাহুটো আমি ভূমি হিসাবে লম আর জুনে করিব তাক আমি লম্ব হিসাবে লব লাগিব তো এতিয়া হৈ গলি ইয়াত হাফ পূরণ ভূমি মানে এবি আর উচ্চতা মানে হৈ গল উচ্চতাটো আমি কি লম ওসি ঠিক আছে এতিয়া স্টুডেন্টস আমি মানবিলাক পাতি দিও পাই মানে আমি 22/7 আর স্মল আর মানে কি মান আছিলে স্মলার মানে 7 বাই 2 আছিলে তো 7 বাই 2 ইন্টু 7 বাই 2 দুবার লিখিম আমি যেহেতু স্কোয়ার আছে নহয় জানো প্লাস এই ব্রেকেটটো নিদিলেও হয় মই বুঝাব বিচাৰিছোঁ যে গোটেই অর্ধবৃত্তটোৰ পৰা আমি এই ত্ৰিভুজটোৰ কালি মাইনাস কৰিলে তাত থকা দুটা আচ্ছাদিত অঞ্চলৰ কালি ওলাই আহিব সেইকাৰণে তো ইয়াতে এতিয়া ব্ৰেকেটৰ ভিতৰতে ৰাখিছোঁ বাৰু হাফ ইন্টু 22 বাই
7 into capital R to kiman asile capital R to asile amar 7 aru yate square ase jehetu 7 into 7 minus half AB mane asile amar 14 aru OC mane asile ako 7 noy janu to etu hoy gol ami ete jot jot paru katagoti kori diu 2 7 7 gol 2 di 22 kami 11 time 2 11 gun 22 again yat 7 7 ami minus kori dilu 2 di 2 11 22 ঠিক আছে তাছত এটো 2 7 যা 14 তো এতি আমাৰ কি কি থাকি গল ভালে তলত 2 আছে 77 বাই 2 ঠিক আছে প্লাস মই লাহে লাহে কৰি আছো যাতে তোমালোকে সহজতে বুজি পোৱা ইয়াত কিমান আছে 7 11 যা 77 মাইনাস এফালেও 7 7 যা 49 ঠিক আছে এতিয়া স্টুডেন্টস মই ফলে সিধা সিধে কৰিব বিচাৰিছো তোমালোকে তলে তলে কৰিব সমান চিহ্ন জজ জজ আছে মই ইয়াতে হেক কৰিব বিচাৰিছো যেতিয়া তোমাৰ ঠাই কম এখানে এফালে কৰি আছো তোমালোকে কিন্তু কেতিয়াও এনে কৰে ন কৰিবা ঠিক আছে লাগিলে পেষ্টটো উল্টাই দিবা তো ইয়াতে 77/2 প্ৰথমতে লিখিলু এই দুটাক আমি যোগবিয়োগ কৰিলো 77 টো ডাঙৰ আছে যোগচিন গতিকে যোগচিনটো দি ললো 77-49 কিমান হ'ব এটো 28 হ'ব হয়নে তো এতিয়া 2 টো আমাৰ লখাগো তেতিয়াহে আমি যোগবিয়োগ কৰিব পাৰিম তো লখাগটো লৈ ললো 2 এটো নিজৰে এই ভগ্নাংশ নিজৰে যেহেতু লখাগো হয় 2 টো 77 টো ডাইৰেক্ট বহি যাব আৰু মাজত প্লাস চিহ্ন আছে 28 টো গুটা সংখ্যা লখাগৰ লগত পূৰণ হৈয়ে বহিব এটো হ'ব 56 তো ইকুৱেলছ আমি কিমান পাম এটো 2 আৰু ওপৰত 7 13 7 5 12 113 133 বাই 2 হলনে 133/2 ইয়াক যদি আমি হরণ কৰো 26/12 26/12 25/10 তোমালোকে হরণ কৰিছবা 133ক 2 দি তো এটো পাম 66.5 সেমিমিটার স্কোয়ার দিব লাগিব যেহেতু আমি একক বিলাক সেমিমিটারত ব্যৱহাৰ কৰি আছিলু ঠিক আছে এটো হৈ গল আমাৰ উলিয়াব লগা আনসারটো ঠিক আছে তো অতি সহজ আছিল হৰু কোৱেশ্চন এটা কেৱল আমি ইয়াত মন কৰিব লাগিব এই ক্যালকুলেশনখিনি আমি অতি ধুনিয়াকে কৰিব লাগে যাতে কোনো ধৰণৰ গণ্ডগোল নহয় ভুল নহয় আৰু আমি অঙ্কটো এই চিত্রবিলাক দিয়া থাকিলে চিত্রটোৰ পৰা ভালকৈ বুজিবলৈ চেষ্টা কৰিম আমি ঠিক আছে তো অতি সহজ এইবিলাক অঙ্ক তোমালোকে প্ৰ্যাকটিছ কৰি থাকিবা এনেকৈ আশা কৰো মোৰ ভিডিঅ'বিলাকে তোমালোকক সহায় কৰি আছে তো থ্যাংক ইউ স্টুডেন্টস কিপ ওয়াচিং মাই চ্যানেল